যিসকল ছাত্ৰ-ছাত্ৰী উচ্চ মাধ্যমিক আৰু স্নাতক শেষ হৈছে তেওঁলোকক বিশেষ উদ্যোগী বনাব আৰু বিদেশত বেছি দৰমহাৰ কাম কৰাৰ সুবিধা দিব ভাৰতৰ প্ৰথম স্মাৰ্টফোন প্ৰতিষ্ঠান ব্ৰিটকো এণ্ড ব্ৰিটকোই স্মাৰ্টফোন প্ৰশিক্ষণ কেন্দ্ৰৰ পৃথিৱীৰ সকলোতকৈ প্ৰথম সমন্বিত আৱাসী আধুনিক প্ৰযুক্তিবিদ্যা ব্যৱহাৰ কৰি বাস্তৱ পৃথিৱীখনক সলনি কৰিব পৰা এক এডভান্স ইকুইপমেণ্ট ব্ৰিটকো এণ্ড ব্ৰিটকো এই প্ৰশিক্ষণ কেন্দ্ৰত শিকা সকলো শিক্ষাৰ্থীকে ভাৰত তথা বিদেশত চাকৰি কৰাৰ সুবিধা দিব এই বিভাগে এক্সপাৰ্ট ফেচিলিটিজ প্ৰগ্ৰামেবল কিটৰ লগতে এডভান্স চিলেবাছ স্মাৰ্ট ক্লাছৰুমৰ উপযুক্ত ব্যৱস্থাও লাভ কৰিব কেৱল এয়াই নহয় পঢ়াৰ পিছত চাকৰি দিয়াৰ দায়িত্ব ল'ব এই স্মাৰ্টফোন প্ৰতিষ্ঠানটোৱে 1958 চনত প্ৰতিষ্ঠিত প্ৰতিষ্ঠান ব্ৰিটকো এণ্ড ব্ৰিটকোই এই স্মাৰ্টফোন প্ৰতিষ্ঠানটোতে ইঞ্জিনিয়াৰিং শিকাৰ সুযোগ গ্ৰহণ কৰিব কেন্দ্ৰীয় চৰকাৰৰ চাৰ্টিফিকেটৰ সৈতে 25খনতকৈও অধিক দেশত ব্ৰিটকোৰ শিক্ষাৰ্থীৰ উপস্থিতি TSSCৰ নৰ্থ ইষ্টৰ একমাত্ৰ স্মাৰ্টফোন একাডেমিক পাৰ্টনাৰ সমগ্ৰ দেশতে সাৰ্ভিস সেন্টাৰ নেটৱৰ্ক UAE অষ্ট্ৰেলিয়া ইষ্ট আফ্ৰিকাত ব্ৰিটকোৰ স্থান আছে অধিক জানিবলৈ যোগাযোগ কৰক ব্ৰিটকো এণ্ড ব্ৰিটকো নাটিসা কমপ্লেক্স অপোজিট আৰ্য়া বিদ্যাপীঠ কলেজ Sarabbhati আৰ্য়ানগৰ গুৱাহাটী আমাৰ কন্টেক্ট নম্বৰ হৈছে 73530 008888